হেল্ল' বন্ধু বান্ধৱীসকল, পোনপ্ৰথমতে মোৰ চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আৰু এয়া দেখিছে নহয়, পূৰা একদম নিউ আউটফিট পিন্ধি পেলাই আজি যাব ওলাইছোঁ হাপুৰ আৰু বেলচৰৰ পূজা চাবলৈ। যিহেতুকে দুদিন মই মামীহঁতৰ লগত পূৰা একদম পূজা চালোঁ ঘূৰি ঘূৰি পেলাই, আৰু আজি ভাবিলোঁ আপোনালোকক বেলচৰ আৰু হাপুৰৰ পূজা দেখাবলৈ নিম। মই বেলচৰৰ পূজা চাইছোঁ আগত, কিন্তু হাপুৰো চোৱা নাছিলোঁ। ইমান ডাঙৰ পূজা হয়, বাপৰে বাপ, আৰু ইমান মানুহ, আৰু আজি নৱমী, যিহেতুকে নৱমী স্পেচিয়েলত ইমান মানুহ হৈছে, বাপৰে ধৰিব পৰা নাই একদম, কেনেকৈ যাম কেনেকৈ নাযাম ইমান মানুহৰ মাজত। তাৰপিছত কিবাকৈ গ'লোঁ আৰু হাপুৰৰ প্ৰথমতে পূজা চাম বুলি। এয়া হাপুৰৰ মণ্ডপ, আপোনালোক মই অকণমান দেখাই দিছোঁ, আৰু এয়া পূৰা একদম গৈ আছোঁ। ৰাস্তাটো গোটেই একদম লাইটেৰে পূৰা একদম বনাই দিছে, গোটেই একদম লাইট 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 লাইট। আহি আহি পেলাই পূৰা একদম মেইন এয়া গেটখন দেখিছে নহয়, হাপুৰ দুৰ্গা মন্দিৰ। এয়া এতিয়া মানে ভিতৰত সোমাম, আৰু ভাবিলোঁ আপোনালোকক দুদিন দুখন পূজা দেখালোঁ আৰু এইখননো কিয় নেদেখাওঁ, সেইটো কাৰণে ভাবিলোঁ এইখন পূজাও মই আপোনালোকক দেখাওঁ, যিহেতুকে চবখিনি শ্বেয়াৰ কৰোঁৱে ন। আৰু এইখিনি পূজা যিহেতুকে নৱমী, ইমান মানুহ বোলো তাৰ মাজতো চাইছে, আৰু যোনে চাইছে যোনে নাই চোৱা তেওঁলোকৰ কাৰণে মানে লৈ আহিলোঁ পূজা মণ্ডপখন দেখাওঁ বুলি। আৰু ময়ো পূৰা একদম ধুনীয়াকৈ সেৱা চেৱা কৰি ল'লোঁ দুৰ্গা মাৰ ওচৰত, আৰু একদম পূৰা একদম সাজি কাচি আহিছোঁ। আৰু এয়া চাওকচোন, মন্দিৰৰ ভিতৰ ভাগত পূৰা একদম চকি টকি পাৰি দিছে, আৰু ইয়াতে এটা লাইটিঙৰ, ইয়াত মানে চবেই আহি আহি পেলাই ফটো উঠিছে। ভাবিলোঁ ময়ো দুখনমান ফটো উঠি লওঁ, ইয়াতে ইমান ধুনীয়াকৈ লাইট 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 আছে, আৰু পিছফালে পুখুৰী নে নদী সেইটো গম নাপাওঁ কিবা আছে, আৰু ময়ো দুখনমান ইয়াতে ফটো ক্লিক কৰাই ল'লোঁ। আৰু এয়া দেখিছে নহয় কাৰেণ্টত কি বনাইছে, শিৱ বনাইছে আৰু এটা ডাইনাছৰ বনাইছে, চাওকচোন ইমান ধুনীয়া লাগিছে, পূৰা একদম কাৰেণ্টত বনাই দিছে। আৰু এয়া এইফালে চাওকচোন, পূৰা লাইট লাইট লাইট, নাৰিকল চাৰিকল পূৰা লাইটেৰে একদম সজাই দিছে। আৰু এয়া মোৰ আউটফিটটো চাওক কেনেকুৱা লাগিছে, কমেণ্ট কৰি পেলাই জনাব। আৰু আজিও চুৰিদাৰ পিন্ধি আহিছোঁ, চাৰাৰা পিন্ধি আহিছোঁ, আৰু কেনেকুৱা লাগিছে কমেণ্ট কৰি পেলাই জনাব। আৰু এতিয়া ইয়াৰ পৰা মানে অকণমান ঘূৰি পকি পেলাই, এতিয়া যিহেতুকে অলপ সময় আছোঁ ইয়াত, তো এতিয়া যাম আমি বেলচৰ। আৰু বেলচৰ যাওঁতে কি হ'ল, মোৰ ফ্ৰেণ্ড এটাক লগ পালোঁ, আমি একেলগে নলবাৰীত কোৰ্চ এটাও কৰিছিলোঁ, তো তাক লগ পালোঁ, লগ পাই খুব ভাল লাগিল। তাৰ লগতে ফুৰিলোঁ যিহেতুকে ইমান ডাঙৰ, সি চবখিনি চিনি পায়, সেইটো কাৰণে তাৰ লগতে গ'লোঁ যাওঁতে। আৰু ইয়াৰ গেট চাওকচোন, বাপৰে বাপ, এনেকুৱা লাগিছে ক'ত আহি গ'লোঁ, ইমান ধুনীয়াকৈ মানে সজাইছে। আৰু সিহঁতে বাইক থ'ব গৈছে কাৰণে মই অকণমান ইয়াতে ৰখি দিছোঁ। আৰু এয়া কাজি, এয়া বাপৰে কি মানুহ যে মতা কেইটা দেখা পায়। আৰু ইয়াত যদি কেনেবাকৈ হেৰাব লাগে, কৃষ্ণ ক'লোঁ নহয়, বিশেষকৈ মোৰ কথা কৈছোঁ দেই, মই যদি হেৰাব লাগে ইয়াত, মই ঘৰ যাবলৈ নাই আৰু, মই ৰাতিপুৱাহে চাগে ওলাই মেলি মানে ঘৰ যাব পাৰিম। আৰু ইয়াত হেৰালে নেটৱৰ্কো নাপায়, ফোনো নালাগে, একো নাই ইমান মানুহৰ মাজত, বাপৰে হেৰালেতো মই ক'ত বিচাৰিম, কি কৰিম কি নকৰিম, মই ওলাবই পাৰিব নাই ৰাস্তা, সেইটো কাৰণে পূৰা একদম লগতে আছোঁ, ধৰি ধৰি পেলাই গৈছোঁ, যিহেতু ইমান মানুহৰ ভিৰ, বাপৰে বেলেগ একদম মানুহ হৈছে। আৰু এতিয়া যিহেতুকে ভিতৰলৈ যাম, আৰু ভাবিলোঁ ইয়াতো সেৱা কৰিম বুলি, কিন্তু কি হ'ল, সেৱা কৰিবলৈ একদম মানে হেৰি নাই, ঠাই নাই, ৰখিবলৈও মানুহ জেগা নাই। আৰু মই যদি সেৱা কৰিবলৈ ভিতৰলৈ যাওঁ, কেতিয়াবা সেৱা কৰি পেলাই ওলাই আহোঁ তাৰ নাই ঠিক। আৰু ইয়াত যোৱা মানুহখিনি যাই আছে, অহা মানুহখিনি আহি আছে, এয়া মই দেখাই দিছোঁ, ইয়াত মানুহ ৰখিবলৈ জেগাই নাই। আৰু মই যদি তাত সেৱা কৰিবলৈ যাওঁ, মই আহিব পাৰিব নাই, আৰু ইহঁতক মই মানে বিচাৰি নাপাম, সেইটো কাৰণে পূৰা একদম বাহিৰৰ পৰাই ধুনীয়াকৈ সেৱা ভাগ কৰি লৈছোঁ। যিহেতুকে হাপুৰত মন্দিৰত সেৱা কৰিছোঁ, মানুহ কম আছিল কাৰণে ইয়াতে বাহিৰৰ পৰাই সেৱা কৰি পেলাই ধুনীয়াকৈ গৈ আছোঁ, পূৰা একদম লাইনত যোৱা বাটে গৈ আছোঁ, আৰু উপায় নাই, সেৱা কৰিব নাপালোঁ। আৰু এয়া চাওকচোন, বেলচৰ পূৰা লাইটিং হৰি, আৰু এইটো চাওক মেইন একদম, এইটো আৰু মেইন চেলফি পইণ্ট বুলিয়ে ক'ব পাৰি, সিহঁত ইয়াত ফটো নুঠা মানুহ চাগে নাই বেলচৰৰ ভাগত, যোনে পূজা চাবলৈ আহিছে। আৰু ময়ো কেইটামান ফটো উঠি লৈছোঁ আৰু এই চাঞ্চতে, কিন্তু নোৱাৰি, মানুহৰ মাজত ফটো উঠিবলৈ টান, তথাপিও মানে কিছুমান মানুহক পেলাই গুচাই পেলাই কিবা কৰি পেলাই উঠি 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 কেইটামান ফটো ভাল হ'ল। আৰু জেগাটো চাওক, ইয়াৰ পৰা মানে একদম নোযোৱা হ'লোঁ, আৰু মানে লগ পালোঁ এইকেইটাক চাওকচোন, আৰু পূৰা একদম এইকেইটাক লগ পাই গ'লোঁ। বাকী কেনেকৈ লাগিছে? বহুত ভাল লাগিছে, আৰু অতি বিউটিফুল লাগিছে, আৰু মোক কমপ্লিমেণ্টটো দে, সঁচাকৈ
গোটেইখিনিক লগ পালো ফাইনেলি অকলে ফাইনেলি লগ পালো পুৰা একদম গোটেইকেইটাক নাপাম আৰু সিহঁতক বাই বাই দি পেলাই আমি আহি গ'লোঁ বেলেগ ছাইডে, সিহঁতে গ'ল বেলেগ ছাইড আৰু ইয়াতে পুৰা একদম ধুনীয়াকৈ ফটো চটো উঠি লৈছে আৰু ময়ো ধুনীয়াকৈ কেইখনমান ফটো চটো উঠি ল'লোঁ আৰু আপোনালোককো দেখুৱা, পুৰা একদম বৃন্দাবন যেন লাগিছে, ইমান ধুনীয়াকৈ লাইট ছাইট সজাই দিছে, পুৰা গছে গছে লাইট, য'ত ত'ত লাইট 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 লাইট, একদম বেলেগ আৰু আৰু এতিয়া পুৰা গৈ আছোঁ আৰু আজি সেইটো এতিয়া আইচক্ৰীম খোৱাব, এই ঠাণ্ডা দিনো আইচক্ৰীম খোৱাব, হ'লেও ইমান ঠাণ্ডাও নাই, ইমান মানুহৰ মাজত পুৰা একদম গৰমহে লাগিছে, সেইটো কাৰণে পুৰা আইচক্ৰীমে খাই দিলোঁ। তাৰপিছত এইবাৰ আহিলোঁ মুকালমুৱা পূজা, মুকালমুৱা পূজা আৰু কি দেখুৱাম, চব পূজা একেই, তো ইয়াতে খাওয়া খোৱাত বিজি, একদম লেগ পিচ খোৱাত বিজি, লেগ পিচ খাই আছোঁ। তাৰপিছত এতিয়া লেগ পিচ চেগ পিচ খাই পেলাই আৰু কিবা হোটেলত সোমাই পেলাই খাই পেলাই ৰেষ্টুৰেণ্টত সোমাই খালোঁ, খাই পেলাই এতিয়া ঘৰ যামগৈ। আৰু যদি ভিডিঅ'টো চাই পেলাই ভাল লাগিছে তেতিয়াহ'লে লাইক কমেণ্ট কৰিব আৰু নতুনবিলাকে প্লিজ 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 মোৰ চেনেলটো সাবস্ক্রাইব এটা কৰি দিব। আৰু আজিলৈ ইমানেই, নেক্সট ভিডিঅ'ত লগ পাম, বাই বাই।